নমস্কাৰ বন্ধুবান্ধৱী সকলকে স্বাগতম জানাইছো মই ৰশ্মি ৰঞ্জন দত্তৰ মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰলৈ বন্ধুবান্ধৱী সকল আপোনালোক সকলো নিশ্চিতভাৱে অৱগত যে আমাৰ যিসমূহ শিক্ষক নিযুক্তিৰ বিজ্ঞাপন ইতিমধ্যে প্ৰকাশ হৈছিল আৰু যাৰ ফাইনেল মেধা তালিকা মাত্ৰ ওলাবলৈ বাকী আছে প্ৰথম অস্থায়ী মেধা তালিকাৰ পৰা আৰম্ভ কৰি বহুখিনি অস্থায়ী মেধা তালিকা ইতিমধ্যে প্ৰকাশ পাইছে আৰু খুব কম সময়ৰ ভিতৰতে ইয়াৰ নিযুক্তিৰ প্ৰক্ৰিয়া সম্পন্ন হ'ব অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে টুইটাৰ যোগে স্পষ্ট কৰি জনাইছেই যে 23,000 পদত 14 মে তাৰিখে নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব এতিয়া বন্ধু বান্ধৱীসকল আপোনালোকৰ মাজৰ বহুতে মোক হোৱাটছআপ কৰি সুধিছে বা দুই এজনে ফোন কৰি সুধিছে যিসকলৰ ওচৰত ফোন নম্বৰ আছে যে এই নিযুক্তি পত্ৰসমূহ কেনেধৰণে বিতৰণ কৰা হ'ব এই ক্ষেত্ৰত পোনপ্ৰথমে আপোনালোকক জনাব বিচাৰিম যে এই নিযুক্তি পত্ৰসমূহ কেনেধৰণে বিতৰণ কৰা হ'ব এই সম্পৰ্কে অফিচিয়েলি নিৰ্দেশনা নিশ্চিতভাৱে আহিব গতিকে আপোনালোকে অফিচিয়েল নিৰ্দেশনাৰ বাবে অপেক্ষা কৰিব লাগিব আৰু আপোনালোকক ইয়াৰ পূৰ্বতে 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰা হৈছিল বা বৃহৎ সংখ্যক শিক্ষক নিযুক্তি সেই সময়ত দিয়া হৈছিল যে সেই নিযুক্তি প্ৰক্ৰিয়াৰ যিসমূহ এপইণ্টমেণ্ট লেটাৰ অৰ্থাৎ নিযুক্তি পত্ৰ আছিল এই নিযুক্তি পত্ৰসমূহ কেনেধৰণে দিয়া হৈছিল এই সম্পৰ্কে আপোনালোকক মোৰ অভিজ্ঞতা শ্বেয়াৰ কৰিব বিচাৰিছোঁ আপোনালোকে স্ক্ৰীণত দেখি আছে সেই সময়ৰ 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখৰ কেইখনমান আলোকচিত্ৰ মই মোৰ ভিডিঅ' শ্বেয়াৰ কৰি দেখাইছোঁ যে সেই সময়ত নিযুক্তি পত্ৰ বিতৰণৰ যি সভা আছিল এই সভালৈ সকলো শিক্ষকক নিমন্ত্ৰণ জনোৱা হৈছিল আৰু প্ৰতিজন শিক্ষকৰ বাবে নিযুক্তি পত্ৰ বিতৰণ কৰিবৰ কাৰণে কাউণ্টাৰৰ ব্যৱস্থা কৰা হৈছিল কিন্তু বিশেষ কাৰণবশতঃ সেই সময়ত নিযুক্তি পত্ৰসমূহ তেওঁলোকে হাতেৰে দিব পৰা নাছিল গতিকে সেই সময়ত যি সময়ত 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখৰ কথা কৈ আছোঁ সেই বিশেষ দিনটোত নিযুক্তি পত্ৰসমূহ কিন্তু অনলাইনৰ যোগেদি উপলব্ধ কৰা হৈছিল অৰ্থাৎ যিসকলে নিযুক্তি পত্ৰ লাভ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে নিজৰ আই ডি পাছৱৰ্ড ব্যৱহাৰ কৰি অনলাইনত তেখেতলোকৰ নিযুক্তি পত্ৰখন বিতৰণ নিযুক্তি পত্ৰখন ডাউনলোড কৰি ল'বলৈ সক্ষম হৈছিল মাত্ৰ সেই সভাখনৰ আনুষ্ঠানিকভাৱে অসমৰ মাননীয় মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী মহোদয়ে সেই সময়ত নিযুক্তি পত্ৰ বিতৰণ কৰিছিল মাত্ৰ কেইগৰাকীমান কেইজনমান শিক্ষকক নিযুক্তি পত্ৰ বিতৰণ কৰা হৈছিল বাকীসকলক বিশেষ অসুবিধাৰ কাৰণে সেই সময়ত কিন্তু তেওঁলোকে নিজৰ নিযুক্তি পত্ৰসমূহ ডাউনলোড কৰি ল'ব লগা হৈছিল অৰ্থাৎ আমি ডাউনলোড কৰি ল'ব লগা হৈছিল সেইসমূহ নিযুক্তি পত্ৰসমূহ গতিকে এইবাৰ কেনেধৰণে নিযুক্তি পত্ৰসমূহ বিতৰণ কৰিব এই সম্পৰ্কে নিশ্চিতভাৱে অফিচিয়েলি নিৰ্দেশনা আমি লাভ কৰিবলৈ সক্ষম হ'ম আৰু আপোনালোকে অফিচিয়েলি নিৰ্দেশনাৰ বাবে অপেক্ষা কৰিব লাগিব আৰু খুব কম সময়ৰ ভিতৰতে বা 2 এদিনৰ ভিতৰতে আমাৰ যিখিনি প্ৰয়োজনীয় তথ্য এই গোটেইখিনি আপোনালোকক কেনেধৰণে কি নিব লাগিব গোটেইখিনি তথ্য আপোনালোকে নিশ্চিতভাৱে অফিচিয়েলি নিৰ্দেশনা লাভ কৰিবলৈ সক্ষম হ'ব গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এইখিনি তথ্য জনাব বিচাৰিলোঁ কাৰণ আপোনালোকৰ যিসকলৰ ইতিমধ্যে মেধা তালিকাত নামসমূহ আহিছে আপোনালোক অধিক উৎকণ্ঠাৰে অপেক্ষা কৰি আছে কেতিয়া সেই বিশেষ দিনটো আহি পৰে গতিকে আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে অলপ কথা জনাবৰ কাৰণে চেষ্টা কৰিলোঁ যি কি নহওক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে এইখিনি তথ্য জনাব বিচাৰিছিলোঁ পৰৱৰ্তী সময়ত নতুন নতুন আপডেট অহাৰ লগে লগে মোৰ ভিডিঅ'ৰ জৰিয়তে মোৰ চেনেলত আপোনালোকক তথ্যখিনি দিবৰ কাৰণে চেষ্টা কৰিম সকলোখিনি আপডেট দি যাবৰ কাৰণে চেষ্টা কৰিম গতিকে বন্ধু বান্ধৱীসকল যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ গতিকে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ